গুড মৰ্ণিং বন্ধুসকল, এটা বহুতেই ভাল খবৰ। চি আই এছ এফৰ ফালৰ পৰা অৰ্থাৎ চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চৰ ফালৰ পৰা নতুন পদ মুকলি কৰিলে। আৰু এই পদবিলাকৰ বাবে ইন এডুকেশ্যনেল কোৱালিফিকেশ্যন কি কি বিচাৰিছে, বয়স কিমান বিচাৰিছে, কোনসকল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, এই সম্পূৰ্ণ তথ্য আপোনালোকক ভিডিঅ'টোৰ দ্বাৰা জনাই দিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তো বন্ধুসকল, এইটো হৈছে ইয়াৰ অফিচিয়েল নটিফিকেশ্যনখন। চাওক, চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চৰ ফালৰ পৰা আহিছে ৰিক্ৰুটমেণ্ট অফ কনষ্টেবল ফায়াৰৰ বাবে। তো বন্ধুসকল, ইয়াতে মান্থলি চেলাৰিটো ৰাখিছে যথেষ্ট ধুনীয়া। চাওক, পে স্কেলটো ৰাখিছে 21,700ৰ পৰা আৰম্ভ কৰি 69,100 পাৰ মান্থ। আৰু ইয়াৰ বাবে এপ্লাই কৰিবলৈকে নেশ্যনেলিটি চিটিজেনশ্বিপ ইণ্ডিয়ান হ'ব লাগিব। আৰু এই পষ্টকেইটাৰ বাবে অল ইণ্ডিয়ান কেণ্ডিডেট, সকলো ভাৰতৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। চাওক, আমাৰ অসমৰ বাবে ইয়াতে টোটেল 103টা পষ্ট দিয়া আছে। আৰু ইয়াতে চাওক যে আনৰিজাৰ্ভ হৈ আছে 45টা পষ্ট, আৰু বাকীকেইটা পষ্ট ইয়াতে কেটেগৰী ৱাইজ এছ চি এছ টি অ' বি চি এনেকৈ কেটেগৰী ৱাইজ ৰিজাৰ্ভ কৰা আছে। এনেকৈ ইয়াতে মোৰ আনৰিজাৰ্ভ হৈ আছে 489টা পষ্ট, আৰু ইয়াতে টোটেল পষ্ট দিয়া আছে 1,149টা পষ্ট ইয়াতে চি আই এছ এফৰ পৰা মুকলি কৰা হৈছে। আৰু ইয়াৰ বাবে এপ্লাই কৰিবলৈকে বয়সৰ সময়সীমাটো ৰাখিছে 18-30 বছৰৰ মাজত বয়সটো হ'ব লাগিব। অৰ্থাৎ কৈছে যে 4 মাৰ্চ 2022 এই মানত 23 ইয়াৰ্চতকৈ বেছি হ'ব নালাগিব। অৰ্থাৎ এই পষ্টকেইটাৰ বাবে এপ্লাই কৰিবলগীয়া কেণ্ডিডেটৰ জন্মটো 1999ৰ 5 মাৰ্চ আৰু 4 মাৰ্চ 2004 ইয়াৰ মাজত হ'ব লাগিব। কেটেগৰী ৱাইজ ৰিলেক্সেশ্যন লাভ কৰিব। যদি আপুনি এছ চি না এছ টি কেটেগৰীৰ পৰা বিলং কৰে তেন্তে আপুনি ইয়াতে 5 বছৰ ৰিলেক্সেশ্যন লাভ কৰিব। অ' বি চি কেটেগৰীৰ পৰা হ'লে 3 বছৰ আৰু এক্স ছাৰ্ভিচমেন যদি হয় 3 বছৰ ৰিলেক্সেশ্যন লাভ কৰিব। আৰু ইয়াতে এপ্লাই কৰিবলৈকে কেণ্ডিডেটে ছায়েন্স ষ্ট্ৰীমৰ পৰা 12 পাছ কৰা হ'ব লাগিব। অৰ্থাৎ ছায়েন্স ষ্ট্ৰীমৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব। আৰু ইয়াৰ বাবে এপ্লিকেশ্যনটো অনলাইন মাধ্যমত কৰিব লাগিব। এইটো অফিচিয়েল ৱেবছাইটলৈকে গৈ অনলাইন এপ্লিকেশ্যন কৰিব লাগিব, www.cisfrecruitment.in এইটো অফিচিয়েল ৱেবছাইটলৈকে গৈ অনলাইন এপ্লিকেশ্যন কৰিব লাগিব। এতিয়া চাওক, ইয়াতে এপ্লাই কৰিবলৈকে কেণ্ডিডেটে কিমান এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। যদিহে ইয়াতে কেণ্ডিডেটে এছ চি নাইবা এছ টি নাইবা এক্স ছাৰ্ভিচমেন হয় তেন্তে ইয়াতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। বাকী কেটেগৰী কেণ্ডিডেটে ইয়াতে 100 টকা পে' কৰিব লাগিব। অৰ্থাৎ অ' বি চি এম অ' বি চি জেনেৰেল কেটেগৰীৰ সকলোৱে ইয়াতে 100 ৰুপিজ পে' কৰিব লাগিব, যিটো আপোনালোকে নিজৰ ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, চালান আদিৰ সহায়তো পে' কৰিব পাৰে। আৰু ইয়াতে ছিলেকশ্যন প্ৰচেছৰ ক্ষেত্ৰত প্ৰথমতে আপোনালোকৰ ইয়াতে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট লোৱা হ'ব, তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, তাৰপিছত ৰাইট এণ্ড এক্সামিনেশ্যন, আৰু যিটো কম্পিউটাৰ বেষ্ট হ'ব, অ' এম আৰ বেষ্ট হ'ব, কম্পিউটাৰ চি বি টি টাইপত চি বি টি মোডত হ'ব ইয়াতে। তাৰপিছত ইয়াতে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, তাৰপিছত মেডিকেল এক্সামিনেশ্যন হ'ব, এনেকৈ ছিলেকশ্যন প্ৰচেছটো লোৱা হ'ব। আৰু ফিজিকেল ষ্টেণ্ডাৰ্ডৰ ক্ষেত্ৰত ইয়াতে হাইটটো মিনিমাম যিহেতু 170 চেণ্টিমিটাৰ বিচাৰিছে, আৰু ইয়াতে চেষ্টটো বিচাৰিছে 80 চেণ্টিমিটাৰ, লগতে এক্সপেনশ্যন কৰাৰ পিছত 5 চেণ্টিমিটাৰ এক্সট্ৰা বিচাৰিছে। কিন্তু আমাৰ অসমৰ ক্ষেত্ৰত ইয়াতে ৰিলেক্সেশ্যনো দিছে। চাওক, যদি হাইটটো 165 চেণ্টিমিটাৰ হয় তেন্তে এপ্লাই কৰিব পাৰিব, আৰু চেষ্টটো মিনিমাম 78 আৰু এক্সপেনশ্যন কৰাৰ পিছত 83 চেণ্টিমিটাৰ হ'ব লাগিব। আৰু এছ টি কেণ্ডিডেটৰ বাবে ইয়াতে হাইটটো অকল 162.5 চেণ্টিমিটাৰ হ'লে ইলিজিবল হ'ব, আৰু চেষ্টটো 77-82 চেণ্টিমিটাৰৰ ভিতৰত হ'ব লাগিব। আৰু ইয়াতে পি ই টি অৰ্থাৎ ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ ক্ষেত্ৰত যিটো ৰানিং লোৱা হ'ব, ৰানিংটো ইয়াতে 5 কিলোমিটাৰৰ ৰানিং লোৱা হ'ব, যিটো 24 মিনিটছৰ ভিতৰত কমপ্লিট কৰিব পৰা হ'ব লাগিব। আৰু যদিহে আপুনি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, ফিজিকেল এফিচিয়েঞ্চি টেষ্ট কোৱালিফাই কৰে, তাৰপিছত আপোনালোকে এটা চি বি টি টেষ্ট দিব লাগিব, অৰ্থাৎ কম্পিউটাৰ বেছ টেষ্ট অনুষ্ঠিত কৰা হ'ব। আৰু তাত এতিয়া ছাবজেক্টসমূহ অকণমান আলোচনা কৰোঁ আহক, যে ইয়াতে জেনেৰেল ইণ্টেলিজেঞ্চৰ পৰা 25 মাৰ্কছৰ কুৱেশ্যন আহিব, আৰু জেনেৰেল নলেজৰ পৰাও আহিব 25 মাৰ্কছৰ, তাৰপিছত জেনেৰেল এলিমেণ্টেৰী, তাৰপিছত এলিমেণ্টেৰী মেথমেটিক্সৰ পৰা 25, আৰু ইংলিছ আৰু হিন্দী দুটাৰ এটা আপুনি যিটো ইচ্ছা সেইটো কৰিব পাৰে, ইয়াৰ পৰা 25, এনেকৈ টোটেল এটা 100 মাৰ্কছৰ এক্সামিনেশ্যনটো দিব লাগিব, য'ত আপোনালোকে 120 মিনিট সময় লাভ কৰিব। আৰু এটা ভাল খবৰ যে ইয়াতে কোনো ধৰণৰ নেগেটিভ মাৰ্কিং নাথাকে। এই পষ্টকেইটাৰ বাবে অকল ইণ্ডিয়ান চিটিজেন মেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ ইয়াতে অকল ল'ৰাবোৰেহে এপ্লাই কৰিব পাৰিব, ছোৱালীয়ে ইয়াতে এপ্লাই কৰিব নোৱাৰে। আৰু ইয়াৰ বাবে অনলাইন এপ্লিকেশ্যনটো 29 জানুৱাৰী 2022, অৰ্থাৎ আজিৰ পৰা ষ্টাৰ্ট হ'ব, আৰু লাষ্ট ডেটটো ৰাখিছে 4 মাৰ্চ 2022 আবেলি 5 বজালৈ। গতিকে নিশ্চয়কৈ এইটো এটা বহুতেই ভাল খবৰ চি এছ এফৰ ফালৰ পৰা। যদি এই ভিডিঅ'টো ভাল পাইছে আপোনালোকে তেন্তে ভিডিঅ'টো নিশ্চয়কৈ লাইক কৰি দিব আৰু নিজৰ সকলো ফ্ৰেণ্ডছৰ সৈতেও শ্বেয়াৰ কৰি দিব। নিশ্চয়কৈ লগ পাম নতুন এটা ভিডিঅ'ৰ মাজলৈ। আজিলৈ ইমানে সামৰিছোঁ। জয় হিন্দ।